হাই ফ্রেন্ডস, আজি আহিছো নতুন এটা বিষয়লৈ। আপোনালোকে এইটো কমন প্ৰব্লেম যে পুৰণা ঢালাই আৰু নতুন ঢালাই এই দুটা জইন কৰিব কেনেকৈ। বহুত জেগাত দেখিছোঁ নতুন ঢালাই যিটো আপোনাৰ শ্লেপ কেতিয়াবা আধা ঢালাই কৰি থৈ দিয়ে, তাৰপিছত পোষ্ট কেতিয়াবা আধা বহুত দিনৰ কাৰণে ঢালাই কৰি থৈ দিয়ে। তো এইটো পিছত যেতিয়া কাম ষ্টাৰ্ট কৰিব এইটো কেনেকৈ ষ্টাৰ্ট কৰিব আৰু বস্তুটো কি কেমিকেল লগালে নাইবা কেনেকৈ কৰিলে কামটো পূৰ্বালে জইন হ'ব আৰু শ্লেপতো বহুত দিন দেখিছোঁ লিকেজ হয়, তো এইটো লিকেজটো বন্ধ হ'ব। চক, শ্লেপ জইন কৰা বেলেগ এটা নিয়ম আছে, এইটো মই দেখাই দিম, এদিন ড্ৰয়িং চ্ৰয়িং কৰি আপোনালোকক ভালকৈ বুজাই দিম। চাওক, যেতিয়া আপোনালোকে এইটো প্ৰব্লেম দেখিব যে শ্লেপত লিকেজ কৰিছে নাইবা নতুন আগৰ পোষ্ট ভাঙি তাৰ ওপৰত ঢালাই কৰিব অলপ, তো সেইটো কাৰণে বজাৰত কেমিকেল এভেইলেবল পায়, চিকা 32 LP এটা পায় আৰু ডক্টৰ ফিক্সিডৰ পায় 301 URP পিডিগ্ৰেটৰ, তো এইটো আপোনালোকে লগাব পাৰে। কিন্তু এইটো বস্তুটো ইউজ কৰিব কেনেকৈ, এইটো তাত বেকচাইডত লিখা থাকিব ৱাটাৰ প্ৰুফিঙৰ কাৰণে বেলেগ কম্পজিশ্যন থাকে। মই মেইনলি বণ্ডিঙৰটো কৈ দিছোঁ, তো বণ্ডিঙটোৰ হ'ল 1:1 ৰেচিঅ'ত ইউজ কৰিব লাগে। আপোনালোকে 1 kg চিমেণ্ট ল'লে আৰু 1 L এইটো আপোনাৰ 301 URP ইউজ কৰিব লাগিব। তেতিয়া ই ধুনীয়াকৈ ভালকৈ মিক্স কৰি ল'ব বস্তুটো, আগত মিক্স কৰি লৈ য'ত এপ্লাই কৰিব তো জেগাটো আগত পানী মাৰি চফা কৰি ল'ব, ব্ৰাছ মাৰি চফা কৰি ল'ব, তো পানী মাৰি ক্লিন কৰি ল'ব ভালকৈ। তো ক্লিন কৰাৰ পিছত এই বস্তুটো আপোনালোকে ব্ৰাছ দি এপ্লাই কৰি দিব তাত। ফাৰ্ষ্ট কোট যেতিয়া দিব, ফাৰ্ষ্ট কোট মৰাৰ পিছত 1-2 ঘণ্টা যাব দিব, আকৌ ছেকেণ্ড কোট মাৰি দিব। তো ছেকেণ্ড কোট মৰাৰ পিছত আপোনালোকে ঢালাই কৰিব পাৰে তাত। ঢালাই কৰি দিলে যিটো বণ্ডিং হ'ব তেতিয়া আপোনাৰ শ্লেপত লিকেজ নাহে আৰু কুলমতো ষ্ট্ৰেংথটো বহুত বেছি পাব, তো সেইকাৰণে আপোনালোকে এইটো ইউজ কৰিবলৈ চেষ্টা কৰিব। চাওক, এইটো দামটো ইমান নপৰে, 1500 পৰিব 5 লিটাৰৰ দাম, তো আপোনালোকে ইজিলি কিনি ল'ব পাৰে। চাওক, এইটো মাইলেজো বহুত ভাল, কভাৰেজ যিটো দিয়ে এইটো কভাৰেজ বহুত ভাল। তো আপোনাৰ ৱাটাৰ প্ৰুফিঙৰ কাৰণে আপোনালোকে 2.2 m² per kg যাব ইন 2 কোটছ, আৰু বণ্ডিং এজেণ্টৰ কাৰণে 4.2 to 4.5 m² per kg per কোট, তাৰমানে আপোনালোকে 1 kg 4.2 to 4.5 m² মাৰিব পাৰিব। চাওক, 101 LW এইটো আপোনালোকে ফ্ৰেছ কনক্ৰিটত লগাব পাৰে, এইটোৰো ইউজ কৰা বহুত নিয়ম আছে, এইটো বেলেগ এটা ভিডিঅ'ত ডিছকাছ কৰিম। আৰু যদি বিশেষ কিবা জানিব আছে, এইটো বিষয়ে যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট দিব, মই চলুশ্যন দিবলৈ চেষ্টা কৰিম। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ।